So hello guys, welcome back to your book again. And guys, আজি আৰু তাত ভগত আহি গেলো। মানে আজি থিয়েটাৰ আছে ৰব, থিয়েটাৰ দেখাইছো। থিয়েটাৰ চাম আজি থিয়েটাৰ। বাকী এতিয়া আমি ক'ত যাইছো খাৰে। থিয়েটাৰ চাব লাগিব আজি। যা আকৌ তেতিয়া কচোন। এই অলপমান পুৰি অলপ কাম আছে। বাকী আমাৰ লগত আছে ই চিন নাপাই ইয়াত। আমাৰ ভদাদাৰ অলপ কাম আছে। কিদা? ভদাদা আৰু আমাৰ এতিয়া অলপ টিকেট কাটব লাগিব আহিলে। গাইজ এই থিয়েটাৰ হ'ব দেখাইছো ৰ। সাগৰে বা মুৰা বাগৰা কি কৰে? গাইজ এই এখানেই থিয়েটাৰ। পেট টিকেট কাটি লৈ যাব লাগিব এতিয়া নাকটো। হ'ব থিয়েটাৰ কি আছে যিব পাৰি কিয়া মুচি দিম তোমাৰ হেন মুচি দিম তোমাৰ হেন মুচি দিম বুলি কৈছো কি হে মুচে তই গাইজ দেখাইছো ৰ কি কি কৰো গাইজ এতিয়া ঘৰত যাই আছিলো কাৰণে দেৱঘৰত আছিলো কিবা অলপ কাম আছিল এতিয়া টিকেট চিকেট কাটি ডাইৰেক্ট আৰু ঘৰত যাই থাকিম আৰু দেৰিকে লাগে আহিলে যদি সাগৰে চাই আৰু একবাৰ আহিব সাগৰে যদি চাই আৰু একবাৰ আহিম আজি ভালকে দেখাম আৰু থিয়েটাৰ খানে তো দে গাইজ গাইজ আমি ভাবছিলো থিয়েটাৰৰ টিকেট চিকেট কাটি ঘৰত যাম টিকেটো কাটা নহ'লো ই কুকুৰে গাড়ী ধুবা আহিছি এই গাইজ গাড়ী চাড়ী ধুই বোলে আৰু বাজাৰতো ৰখব দেৰি হ'ব বেলেগ একো নাই গাইজ দেখাইছো কিন্তু উঠাই নাই ঘুমে আছে দিয়ে এখনি হেঁতেদি বসছিল ওই মানুহটোৰ বল নাছিলে সেইকাৰণে আমাৰতো কি এই গাড়ী দেখাইছো ৰ এই গাড়ী আজি বোলে গাড়ী নুধে কিবা মেচিন ভাল কৰিব গৈছে তো যাই দেখো ডাইৰেক্ট টিকেট চিকেট কাটি ঘৰত যাম ৰ গাইজ এইবাৰ আৰু বাজাৰত আনিছিলে কুকুৰ দে পাগলৰ দৰে ঘূৰি আছে টিকেট বা হয় না নহয় মাছক আনলাক কক পাগল গাইজ অলপ বাজাৰখনে চাওক নেকি গাহৰি লম দেই বেমাৰ ইচ্ছি বেমাৰ নেকি বেমাৰ নহয় উঠছি আজি আমি নি কি আৰু কি কিনব আজি কি আছিল মুৰ্গীৰ চানাই কেজি ওজনত কিনে গমে নাপায় আকৌ আজি মানুহ হৈছে কিছু হে নাই নাই অলপ মুৰ্গী বজাৰ মাছৰ কাপোৰত কিয় লয় বোলে মুৰ্গী কাপোৰ নলে মাৰি আছো ইয়ে লবিনা নলা লবিনা নিলাম বোলে এই গাইজ ঘৰত যাং দে আছে ভদাটো বাজাৰ কৰিব আছে আকৌ নাজনে নাই বাজাৰ কৰিব আছে গাইজ ভদাটো আলে বিলে নমৰে এই খুচি নাই এইবাৰ ডাইৰেক্ট আছে এটা টিকেট কটা দেখি আছো আমি যো ৰেডি হৈছে না মোক দিয়া তাৰ এইটো দি মোক এইটো দি দেখাব যো সেই গাইজে খাৰাইছো ৰ কি এগলা আকর কি আনে এগলা বাজাৰৰ বাইছি গাইজে আমাৰ খাৰে নতুন চলা কিনছি এতিয়া বাজাৰ কৰি দিছে পিন্ধি লৈ কি পাগল কাপোৰ কিনি আনিছ না মোক আনছো লগ পাইছো ৰ এই গাইজ যাং দে আৰু ঘৰতে যাং এই পুৰাম লৈছিলো কি ফোন যাবি নাকি বেয়া লাগা নাই পইচা পাতি নাই আৰু বাকী চাকি কৰি আনছো যাই কিনে টিকেট চিকেট কাটি তাতে গাড়ী নদীৰ মাজত দে গাইজ দে গাইজ থিয়েটাৰৰ পেণ্ডেল আহিব খাৰে টিকেট পাবলৈ খাৰে
যা যা পতাও দা অঁ তো গাই এখানে সিহঁতৰ ৰাতি ভালকে দেখাই আছো তো গাই যাই কিনে টিকেট ললো সেইটো গাই ডাইৰেক্ট আৰু এতিয়া ভাষাক নৰংদং মস্ত গৰম এথেন তোৰ আমাৰ তিনিজন তো গাই ডাইৰেক্ট ৰাতি লগ পাম দেই কেতিয়া আৰু বাই বাই তো গাই হৈ গেল ৰাতি আহি গেলো আমি থিয়েটাৰ চাবা বাকী মূল্যত আছে আমাৰ ইঠিয়াকা বাকী ই আছিল পিঠা মাৰো কিবা উঠবা ললো থিয়েটাৰ পাই গেল বাকী গাই যে এতে থিয়েটাৰ খান নাই ৰাতি ভালকে নুঠো থিয়েটাৰত ভিতৰত যাই লগ পাম নি একেলগে অলপ বাইকটো দেখি দিম কি দেখা বাইদেউ এই গাইছ লগ পাইছো কি হয়নি কথা নাই নেকি মানুহ লাহে লাহে আহিছে মিনি অলপ দেৰি হ'ব দে আগত দেখি যাব দে আপোনালোকে আহি দক্ষিণ দিশত ৰামু থাকিব লাগে আমি মূল গেটৰ দক্ষিণ দিশত কিংকে ৰখি থাকা দেখোন কিংকে ৰখি থাকা অনিম ৰাজবংশী, সঞ্জয় ৰাজবংশী, সুৰেশ নাৰ্জাৰী, ধ্ৰুৱ ৰাজবংশী, নগেন ৰাজবংশী আপোনালোকে আমাৰ দক্ষিণ দিশত থকা গেটৰ স্পীড হয়নি ইঠান ওই ঠান ইউটিউবত যাব দেই মানুহ হলে আৰু আৰম্ভ কৰে গাছ বেয়া গৰম লাগছে শুনাবা পাইছে ন মানে নাজনো গাইজে দেখে আছো ৰ ৰাজধানী থিয়েটাৰ উপভোগ কৰিবলৈ অহা আন্তরিক কমিটি আমার মেলা আমন্ত্রণ করে আনি আপনার নাটক উপস্থাপন করার সুবিধা এই মহান কমিটিখনৰ আমি উত্তর কামনা করছি এই মহান নাট উপস্থাপন করতে অনুষ্ঠিত আমরা অনুষ্ঠিত আপনাদেরকে গঠনমূলক সমালোচনায় অনুযায়ী দিলে গীত লিখা শেষ লিখাৰ নাম সম্পৰ্কে ঘোষণাটো দিব বিচাৰিছোঁ অহাকালি সন্ধ্যা আমি এই অন্তৰখনে কান্দিব তই কান্দি কান্দি কইনাক বিদায় দিব লাগিব আৰু ইমান বেছি বলি আনি নিজৰ এই অন্তৰখনে কেতিয়াও সত্য নকৰে তাই মোৰ বৈনী হয় আগতে পাপাৰ ছোৱালী হয় মোৰ ভণ্টি হয় বিয়া হৈছে তোৰ লগত খবৰ দিছিল ভাবিছিলো মোৰ কোম্পানীটো ভৱিষ্যতৰ দায়িত্ব দি মোৰ ঠিকাৰ কামবিলাক চাবলৈ দিম মই বেছি টাইম নাচো ভালে হল বাকী ঊনচাইছি ফুল কেনা লাগছি ও খারে ও হলা আউগেয়া দুর্বল মাত ফাটি যায় ইও তো আটা চেয়ার গিয়া ফাটা নাই আমি অবস্থা আমার গিয়া ফাটা এনেকুৱা বিউটি কৈছো না তাত ঘৰত যে গৰম তেল লাগে দিবি য'ত বিয়াইছি
গাইজ আৰু কালি থিয়েটাৰ আছে কালি নাচাবি কিজানি বাছ কালি দেখাম কালি নেদেখাম গাইজ দে তই এনে কৰোঁতে যদি চাই ভাল পাইছা চবখিনি কৰি দিবি যি যি কৰিব লাগে